ओम श्री श्री गुहाय नमः आदित्य स्पति देवताय तुति मिने दिपार्थना ओम भू भुवश्वः तच्च विदुरुवदे नम भर्गो देवस्य धीमहि यो यो नः बाबा बाबा मैं अपना सर एकदम खुरु गुहाटी पर आइछु क्या जाना ना एकै दिन माने बिया दाना आता कथा होइछि माने कथा तो होइछि सीरी असे मो सोलि असे मो नाटिनि असे आरो एकै दिन जी लकडाउन बतर पछि শুনছা নাই এই লকডাউনের বতর তাৰমানে একো করব নি খাবা নোৱাৰা হৈছে গম পাইছে না কাৰো ইটা মানে মই ভাবছো বাবার ওচৰত যাই ফেলে একবার মই কথা কাৰ ঘূৰি আহো নেকি মোৰ জীৱনত কি হব কি নহব আৰু যি লকডাউনের বতর পছে আৰু বাছি নাথকি মানা লাগছে সেইকাৰণে ভাবছো বাবার ওচৰত যাই ফেলে অলপমান কথা চথা গিলা ঘূৰি আহো নেকি মই হাতখন চাব লাগিব চাই দিয়ক চাই দিয়ক হাতখন চাই দিয়ক ছোৱা আপোনার ইনকামৰ হাৰ একদম কাছ অহা হৈছে ২৫০ বছৰ জীয়াই থাকিব পাৰিম কিন্তু মল্লি কিন্তু আহিম কিন্তু মালতী নেকি এইটো ইমান ভাল লগা হৈছে কত যাব এইটো আৰামদাৰি চাওঁ এটা চুমুৱা এটা খাওঁ এটা তোক মই আইঅ এতিয়াও নহবি এইটো মালতী মোৰ মালতী মই চিনি নাপাওঁ নেকি কি কথা কাঢ়ি যায় আইঅ ইমান মই মালতী নহয় আইঅ মালতী ইমান ভাল লাগছে তোক আজি মৰম কৰছা মাথা চাথা বেয়া হৈ যাব এই দিনতে ৰাতি হলেতো কথাই নাছিল মানলা হয় মোক মাৰ মই